এরোমা অফ নর্থ ইষ্ট কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। মই আজি আপোনালোকক অতি সহজতে কেনেকৈ পাটিসাপ্তা পিঠা প্ৰস্তুত কৰিব পাৰি তাকে দেখুৱাব লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। পাটিসাপ্তা পিঠাৰ বাবে মই লৈছোঁ জহা চাউলৰ পিঠাগুড়ি, ময়দা, চুজি, পানী, নিমখ আৰু চেনি। প্ৰথমতে পাত্ৰ এটাত জহা চাউলৰ পিঠাগুড়ি, ময়দা, চুজি, চেনি আৰু নিমখ লৈ ভালদৰে মিহলাই ল'ব লাগিব। এতিয়া পিঠাৰ মিশ্ৰণটোত অলপ অলপকৈ পানী দি ভালদৰে ফেটি ল'ব লাগিব। পিঠাৰ মিশ্ৰণটো কেক বনোৱা মিশ্ৰণটোতকৈ অলপ পাতল হ'ব লাগিব। পিঠাৰ মিশ্ৰণটো ফেটা হৈ গৈছে। এতিয়া মিশ্ৰণটো ঢাকি প্ৰায় আধা ঘণ্টামান সময়ৰ বাবে ৰাখিব লাগিব। পুৰৰ বাবে আমাক লাগিব গাখীৰ, পিঠাগুড়ি, চেনি, ঘি, ইলাচিগুড়ি আৰু চেফ্ৰন। পুৰৰ বাবে বাতি এটাত পিঠাগুড়ি 3 টেবুল চামুচ লৈ তাতে আধা কাপ গাখীৰ যোগ কৰি ভালদৰে ফেটি ল'ব লাগিব। এতিয়া নন ষ্টিক কেৰাহী এখন জুইৰ ওপৰত ৰাখি তাতে গাখীৰখিনি ঢালি উতলিবলৈ দিব লাগিব। গাখীৰখিনি তলিত লাগি নাযাবৰ বাবে মাজে মাজে লৰাই থাকিব লাগিব। গাখীৰখিনি গৰম হ'লে তাতে এচিকুটমান চেফ্ৰন দি লৰাই দিব লাগিব। গাখীৰখিনি অলপ সময় উতলোৱাৰ পিছত ঘন হৈ পৰিছে। এতিয়া তাতে ঘি আৰু জোখমতে চেনি দি ভালদৰে লৰাই দিব লাগিব। গাখীৰখিনি উতলি আৰু ঘন হৈ পৰিছে। এতিয়া পিঠাগুড়িৰ মিশ্ৰণটো আকৌ এবাৰ ঘুটি গাখীৰখিনিৰ ওপৰত ঢালি ভালদৰে লৰাই দিব লাগিব। এতিয়া ইলাচিগুড়িখিনি দি পুৰৰ মিশ্ৰণটো একেৰাহে লৰাই থাকিব লাগিব। পুৰৰ মিশ্ৰণটো লাহে লাহে ঘন হৈ কেৰাহীৰ পৰা এৰিবলৈ ধৰিলে গেছৰ জুই নুমুৱাই দিব লাগিব আৰু পুৰখিনি ঠাণ্ডা হ'বলৈ দিব লাগিব। প্ৰায় আধা ঘণ্টামান সময়ৰ পিছত পিঠাগুড়িৰ মিশ্ৰণটো আকৌ এবাৰ ফেটি ল'ব লাগিব। প্ৰয়োজন হ'লে আৰু অলপমান পানী যোগ কৰিব লাগিব। এতিয়া গেছৰ ওপৰত নন ষ্টিক টাৱা এখন গৰম কৰি তাতে সামান্য ঘি সানি পেপাৰ নেপকিন এখনেৰে টাৱাখন মচি দিব লাগিব। এতিয়া গেছৰ জুই মধ্যমীয়া কৰি পিঠাৰ মিশ্ৰণটোৰ পৰা ডাঙৰ চামুচেৰে 2 চামুচ পিঠা লৈ টাৱাখনৰ ওপৰত ঢালি বহলাই দিব লাগিব। পিঠাৰ ওপৰৰ অংশ সিজা যেন দেখিলে পুৰ অলপমান পিঠাৰ ওপৰত একাষে দীঘলীয়াকৈ দি পিঠাটো তিলপিঠা মেৰিওৱাৰ দৰে এফালৰ পৰা মেৰিয়াই যাব লাগিব। পিঠাটো বান্ধ খোৱাৰ পাছত প্ৰায় আধা মিনিটমান সময় টাৱাখনৰ ওপৰত ৰাখি প্লেটত নমাই থ'ব লাগিব। ঠিক একেদৰে বাকী পিঠাখিনিও বনাই ল'ব লাগিব। মই আপোনালোকক আৰু 2টামান পিঠা বনাই দেখুৱাম।
পাটিসাপ্তা পিঠাবিধ বঙালীসকলৰ অতিকে জনপ্ৰিয় ৰেচিপি হয়। এইবাৰ বিহুত আপোনালোকে পাটিসাপ্তা পিঠা বনাই খাই চাব পাৰে, কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। ৰেচিপিটোৰ বিষয়ে কিবা সুধিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট বক্সত জনাব, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। পাটিসাপ্তা পিঠা প্ৰস্তুত হৈ গৈছে, এতিয়া চাহৰ লগত পৰিৱেশন কৰিব পাৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।